নমস্কাৰ। আজি আমাৰ আলোচনাৰ বিষয়বস্তু হৈছে বেয়া হাতৰ আখৰ আৰু ভুল বানান। বেয়া হাতৰ আখৰ ভাল নহয়, বেয়া হাতৰ আখৰ আৰু ভুল বানান এই সম্পৰ্কত আজি আমি অলপ কথা আলোচনা কৰিম। হাতৰ আখৰ মুকুতাৰ দৰে হোৱাটো, সুন্দৰ হোৱাটো কোনে নিবিচাৰে? এনেকৈ এজনো মানুহেতো নোলাব যিয়ে নিজৰ হাতৰ আখৰ বেয়া হওক সেইটো ভাবে, ভুল বানান লিখক সেইটো ভাবে, কোনেও সেইটো নাভাবে। সকলোৱে নিজৰ হাতৰ আখৰ সুন্দৰ হোৱাটো বিচাৰে, বানান যিমান পাৰে নিৰ্ভুল হোৱাটো বিচাৰে। মই চৰকাৰী চাকৰিত সোমোৱাৰ আগতে কেইবছৰমান দৈনিক কাকতত কাম কৰিছিলোঁ, কেইখনমান 3খন দৈনিক কাকতত কাম কৰিছিলোঁ। তাৰে এখন কাকতত সম্পাদক হিচাপে কেইবছৰমান পাইছিলোঁ শ্ৰদ্ধেয় ৰাধিকা মোহন ভাগৱতী ছাৰক। তেখেতক খুব ওচৰৰ পৰাই পাইছিলোঁ। বিৰল ব্যক্তিত্বৰ অধিকাৰী। তেখেত এক প্ৰকাৰে সভা শুৱনি ব্যক্তি বুলি ক'লে যি বুজা যায় সেয়া। খুব ভাল অন্তৰৰ এক প্ৰকাৰে অসমীয়া সংবাদ জগতৰ বিদগ্ধ ব্যক্তি ভাগৱতী ছাৰ। ওচৰৰ পৰা নোপোৱাজনে কেতিয়াও তেওঁক বুজি নাপাব। কিন্তু ছাৰৰ হাতৰ আখৰ আছিল একেবাৰে বেয়া। কি লিখে ধৰিব নোৱাৰি। কেতিয়াবা কি হয়, আঁচ এডাল মাৰি দিয়ে, তাৰো ভিতৰত কিবা এটা শব্দ সোমাই থাকে, কিবা এটা বানান সোমাই থাকে। ওপৰৰ পৰা চালে কোনেও ধৰিব নোৱাৰে। নিৰ্দিষ্ট কিছু ব্যক্তিয়েহে চিনি পায় তেওঁৰ হাতৰ আখৰ। মই শেহতীয়াভাৱে যিটো প্ৰতিষ্ঠানত কাম কৰিছিলোঁ ছাৰৰ লগত, তাত DTP অপাৰেটৰ নিৰ্দিষ্ট দুজনমানেহে তেখেতৰ হাতৰ আখৰ চিনি পাইছিল। তাৰ ভিতৰত আছিল সমুদ্ৰ কলিতা বুলি এজন, সম্ভৱ বৰ্তমান তেওঁ নিয়মীয়া বাৰ্তাত আছে। সমুদ্ৰ দাই চিনি পাইছিল হাতৰ আখৰ তেওঁৰ, আৰু এজনে চিনি পাইছিল। গোটেই সকলোৱে চিনি নাপাইছিল। তেওঁ কি লিখে ধৰিব নোৱাৰি। মই আগতেই কৈছোঁ, তেওঁ কেতিয়াবা এডাল ভিতৰত আঁচ এডাল থাকিব বাক্য এটাৰ মাজত, তাতো কিবা এটা শব্দ সোমাই থাকে। এতিয়া তেখেতৰ যিটো প্ৰতিভা, সেই প্ৰতিভাটোৰ কথা আপোনাক নিশ্চয় বহলাই কোৱাৰ প্ৰয়োজন নাই। অসমীয়া যিটো সংবাদ জগত, সংবাদৰ যিটো ইতিহাস, তাত ভাগৱতী ছাৰৰ অৱদান অনস্বীকাৰ্য। যথেষ্ট অৱদান আছে আমাৰ অসমীয়া সংবাদ ক্ষেত্ৰখনত। যথেষ্ট অৱদানেৰে আজি আমাৰ সংবাদ জগতখন তেওঁ সমুজ্জ্বল কৰি থৈ গৈছে। এতিয়া অনুকৰণ কৰিব কোনটো দিশ? তেখেতৰ বিৰল প্ৰতিভা নে বেয়া হাতৰ আখৰ? আপোনাৰ সন্তানক কোনটো অনুকৰণ কৰিবলৈ ক'ব? আপুনি কোনটো অনুকৰণ কৰিব? ছাৰৰ বেয়া হাতৰ আখৰটো নে তেখেতৰ সেই বিৰল প্ৰতিভা? এয়া এবাৰ নিজে ভাবি চাওকচোন। ঠিক তেনেকৈ ডক্টৰ প্ৰফুল্ল মহন্ত, এইবিলাকৰ সঞ্চালক আছিল তেখেত। মহন্ত ছাৰক মই ওচৰৰ পৰা পাইছোঁ, কেইবাবছৰো পাইছোঁ। তেখেতৰ কেইবাখনো গ্ৰন্থৰ টাইপিং মই কৰি দিছিলোঁ, ছেটিং কৰি দিছিলোঁ, কাৰেকশ্যন কৰি দিছিলোঁ, খুব চাইছিলোঁ। তেখেতে অসমীয়া মধ্যবিত্ত শ্ৰেণীক লৈ পেলাই যিখন গ্ৰন্থ লিখিছে, অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ ইতিহাস, বিশাল কলেবৰৰ এখন গ্ৰন্থ, যিখন গ্ৰন্থৰে তেখেতে ডক্টৰেট ডিগ্ৰী লাভ কৰিছে। মই ভাবোঁ অসমীয়া মধ্যবিত্ত শ্ৰেণীটোক লৈ অসমীয়া ভাষাত ইমান বিস্তৃতভাৱে, ইমান প্ৰাঞ্জলকৈ, ইমান বহল পৰিসৰত আজিলৈকে কোনেও আলোচনা কৰা নাই।
অদ্বিতীয় বুলি ক'ব লাগিব তেখেতৰ সেই গ্ৰন্থখন অনুসন্ধানমূলক গ্ৰন্থ অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ ইতিহাস সম্পৰ্কীয় তদুপৰি আন বিভিন্ন গ্ৰন্থও তেখেতৰ আছে ছাৰে আজি কেইবাবছৰ ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে ওচৰৰ পৰা নেদেখিলে আপুনি ধৰিব নোৱাৰিব ছাৰ দেখাত অকল হাড়ে চালে লাগি আছে কিন্তু তেখেতৰ কলম স্তব্ধ হৈ ৰোৱা নাই আজিৰ এই দিনতো তেখেতে লিখি আছে দুৰাৰোগ্য ৰোগ এটা প্ৰত্যাহ্বান হিচাপে লৈ তেওঁ কেইবা বছৰ ধৰি লিখি আছে তেওঁ কোনোদিন প্ৰশ্ৰয় দিয়া নাই সেই ব্যাধিক বিৰল প্ৰতিভা অগাধ জ্ঞান আছে তেখেতৰ মই খুব ওচৰৰ পৰা পাইছোঁ সেইকাৰণে কৈছোঁ কথাখিনি কিন্তু ছাৰৰ হাতৰ আখৰ ধুনীয়া হয় কিন্তু এনেকুৱাকৈ লিখে একেবাৰে সৰু সৰু আখৰ আপোনাৰ মেগনিফাইং গ্লাছ এখন লৈহে চাব লাগিব ছাৰৰ হাতৰ আখৰ চাবলৈ মই মেগনিফাইং গ্লাছ এখন কিনি থৈছোঁ সেইখনেৰে চাম আৰু ইমান অপৰিপাটি আপোনাৰ ফুলস্কেপ কাগজখনত এফালে আৰম্ভ কৰিলে আন এটা কোণত তেখেতৰ শেষ হয় বাক্যটো কোন বাক্য নহয় কোনোটো খুব কমেহে দেখা যায় আৰু যেতিয়া তেখেতৰ সেই হাতৰ আখৰ লিখা কাগজখনত তেওঁ পুনৰ কাটকুট কৰে ক'ৰ শব্দ ক'ত লিখে আপুনি ধৰিব নোৱাৰে মগজু খটুৱাই ভাবি থাকিব লাগিব যে এই শব্দটো তেওঁ ক'ত বহুৱাব দিছে অৰ্থাৎ পৰিপাটি নাই ডিচিপ্লিন নাই আপুনি ধৰিব নোৱাৰে কোনটো আখৰ কোনটো শব্দ তেওঁ ক'ত বহুৱাব বিচাৰিছে কাটকুট কৰি গোটেই পেজটোৱে দেখাত কিবা কৰি পেলায় সকলোৰ কাৰণে বোধৰ বাহিৰত এতিয়াও আপুনি তেখেতৰ সেই বিশৃংখলিত আখৰবোৰ অনুকৰণ কৰিব নে তেখেতৰ ব্যক্তিত্ব তেখেতৰ পাণ্ডিত্য কোনটো অনুকৰণ কৰিব অলপ ভাবক অলপ পিছত আকৌ গৈছোঁ এই সম্পৰ্কে অলপ কথা তাৰপিছত আহক সৈয়দ আব্দুল মালিক ছাৰৰ ওচৰলৈ আমাৰ অসমীয়া সাহিত্য জগতত এগৰাকী সম্ৰাটৰ দৰে আছে তেওঁ কায়িকভাৱে নাথাকিলেও সৈয়দ আব্দুল মালিকে যিবোৰ গল্প যিবোৰ উপন্যাস যিবোৰ কবিতা আমাৰ অসমীয়া সাহিত্য জগতলৈ আগবঢ়াই গ'ল সেয়া অতুলনীয় তেওঁ যিবোৰ গল্প লিখিছে যিমান সংখ্যক গল্প লিখিছে অসমীয়া গল্প সাহিত্যত চাগে খুব কম সংখ্যক লেখক আছে একফালৰ পৰা তেওঁ এই ক্ষেত্ৰত ৰেকৰ্ড কৰিছে তেখেতক মই কোনোদিন ওচৰৰ পৰা লগ নাপালোঁ কিন্তু এবাৰ দৈনিক অগ্ৰদূতৰ সন্মুখত দূৰৰ পৰা দেখিলোঁ গাড়ীৰ পৰা নমা তাৰপিছত তেখেতক কোনোদিন মই লগ পোৱা নাই এয়া মোৰ কাৰণে এক দুৰ্ভাগ্য শুনিছোঁ তেখেতৰ হাতৰ আখৰো হেনো খুব বেয়া আছিল বানানো ভুল কৰিছিল এতিয়া আপুনি কোনটো অনুকৰণ কৰিব তেখেতৰ বেয়া হাতৰ আখৰ ভুল বানান নে প্ৰতিভা কোনটোক অনুকৰণ কৰিব বিৰিঞ্চি কুমাৰ বৰুৱা বীণা বৰুৱা আৰু ৰাচনা বৰুৱা চত্মা নামত তেওঁ ইতিমধ্যে আমাৰ অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছে এই কথাটো আমি সকলোৱে জানো জীৱনৰ বাটত বিখ্যাত উপন্যাস এখন
মই ভাবোঁ জীৱনৰ বাটত এই উপন্যাসখনত কি নাই আমাৰ সমাজ জীৱনৰ। যদি এই গ্ৰন্থখন বিৰিঞ্চি কুমাৰ বৰুৱাই ওৰফে বীণা বৰুৱাই ইংৰাজী বা আন ভাষাত লিখিলেহেঁতেন, তেতিয়াহ'লে এইখনে হয়তো পৃথিৱীত এখন বিশেষ উপন্যাসৰ শাৰীত চিৰদিন জিলিকি থাকিলহেঁতেন। হয়তো বেছিকৈ কোৱা যেন হ'ব, কিন্তু সঁচা কথা, নবেল বঁটাও হয়তো পাই গ'লহেঁতেন। এই উপন্যাসখনত কি নাই জীৱনৰ বাটত। এগৰাকী বিৰল প্ৰতিভাৰ অধিকাৰী বিৰিঞ্চি কুমাৰ বৰুৱা, কিন্তু তেখেতৰ হাতৰ আখৰো হেনো অতিপাত বেয়া আছিল, বানানো ভুল কৰিছিল। এতিয়া আপুনি কোনটো অনুকৰণ কৰিব? তেখেতৰ ভুল বানান, বেয়া হাতৰ আখৰ, নে প্ৰতিভা, পাণ্ডিত্য? কোনটো অনুকৰণ কৰিব? এইখিনি কথা মই এনে কোৱা নাই। এইখিনি কথা কোৱাৰ কাৰণ আছে। আমি প্ৰত্যেকেই নিজৰ হাতৰ আখৰ, নিজৰ বানান শুদ্ধ হোৱাটো বিচাৰোঁ। নিজৰ সন্তানৰ হাতৰ আখৰ শুদ্ধ হোৱাটো আমি বিচাৰোঁ। নিজৰ সন্তানে শুদ্ধ বানান লিখাটো আমি বিচাৰোঁ। হাতৰ আখৰ সুন্দৰ কৰিবলৈ নিজৰ সন্তানক, নিজৰ ছাত্ৰ ছাত্ৰীসকলক স্কুলতো বেলেগকৈ শিকায়। পাঠ্যক্ৰম এটা আছে হাতৰ আখৰ লিখাৰ। কিয় আছে? যাতে হাতৰ আখৰ ভাল হয়। ৰাধিকা মোহন ভাগৱতী ছাৰৰ হাতৰ আখৰ বেয়া, কিন্তু তেখেতৰ পাণ্ডিত্য অপৰিসীম। আমি আমাৰ সন্তানক দেখুৱাব লাগিব তেখেতৰ পাণ্ডিত্যটোৰ ফালে, বেয়া হাতৰ আখৰ অনুকৰণ কৰিবলৈ নহয়। ডক্টৰ প্ৰফুল্ল মহন্ত ছাৰৰ হাতৰ আখৰ বিশৃংখল। আমি আমাৰ সন্তানক, ছাত্ৰ ছাত্ৰীক অনুকৰণ কৰাব লাগিব তেখেতৰ পাণ্ডিত্যটোক, বিশৃংখল হাতৰ আখৰক নহয়। চৈয়দ আব্দুল মালিকৰ হাতৰ আখৰ বেয়া, বানান ভুল কৰিছিল। আমি অনুকৰণ কৰিব লাগিব তেওঁৰ প্ৰতিভা, বেয়া হাতৰ আখৰ বা ভুল বানানক নহয়। বিৰিঞ্চি কুমাৰ বৰুৱা, তেখেতে ভুল বানান লিখিছিল, হাতৰ আখৰো বেয়া আছিল। আমি অনুকৰণ কৰিব লাগিব তেখেতৰ প্ৰতিভা, তেখেতৰ পাণ্ডিত্য, বেয়া হাতৰ আখৰ, ভুল বানানক নহয়। যিসকলে এই বৰেণ্য ব্যক্তিসকলৰ ভুল বানান, বেয়া হাতৰ আখৰৰ কথা কয়, তেওঁলোকে কেৱল নিজৰ বেয়া হাতৰ আখৰ বা নিজে ভুল বানান লিখাৰ কাৰণে সান্তনা লভিবৰ কাৰণে কয়। গতিকে আমি আমাৰ সন্তানক, আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক সদায় পৰিষ্কাৰ শুদ্ধ বানান, পৰিষ্কাৰ হাতৰ আখৰ যাতে ভাল হয়, পৰিষ্কাৰ হয়, তাৰ প্ৰতি আমি নজৰ দিব লাগিব, শিকাব লাগিব। মহাত্মা গান্ধীয়ে তেখেতৰ এটা লেখা, এটা বাক্য লিখিছিল। মই সেই বাক্যটো আজীৱন মনত ৰাখিম। সেয়া হৈছে, গুড হেণ্ডৰাইটিং ইজ এ পাৰ্ট অফ এডুকেশ্যন। এই কথাখিনি মহাত্মা গান্ধীয়ে কোৱা। গুড হেণ্ডৰাইটিং ইজ এ পাৰ্ট অফ এডুকেশ্যন। এই কথাটো আমি সকলোৱে মনত ৰখা উচিত। আজিলৈ বেয়া হাতৰ আখৰ আৰু ভুল বানান সম্পৰ্কীয় কথা ইমানতে সামৰিছোঁ। প্ৰয়োজন হ'লে আকৌ দুআষাৰ ক'ম। বিৰক্ত পালে ইনবক্সত জনাব। যদি ভুল হৈছে কিবা মোৰ কথাখিনি, তেতিয়াও জনাব। আৰু যদি ভাল হৈছে
তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু এটা লাইক। শুভৰাত্ৰি। জয় অসম।